নমস্কার, জুমিজ বায়োলজি চ্যানেলটোলৈ সকলোকে আদৰণি জনাইছোঁ। আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিব ওলাইছোঁ মলিকুলাৰ বেচিছ অফ ইনহেৰিটেন্স, বংশগতিৰ আণৱিক ভিত্তি নামৰ চেপ্টাৰটোৰ পৰা ছেমি কনজাৰ্ভেটিভ মডেল অফ ডিএনএ, ডিএনএৰ অৰ্ধৰক্ষণশীল মতবাদ কি আছিল তাৰ বিষয়ে। লাষ্ট ভিডিঅ'টোত আমি আলোচনা কৰিছিলোঁ চেণ্ট্ৰেল ডগমা বা কেন্দ্ৰীয় মতবাদ কি হয় সেইটোৰ বিষয়ে। তোমালোকে যদি এতিয়ালৈকে সেই ভিডিঅ'টো চোৱা নাই তেতিয়াহ'লে চাই ল'বা, কাৰণ সেই ভিডিঅ'টো তোমালোকৰ কাৰণে অত্যন্ত দৰকাৰী হয়। এতিয়া ছেমি কনজাৰ্ভেটিভ মডেল অফ ডিএনএ বা ডিএনএৰ অৰ্ধৰক্ষণশীল মতবাদটোনো কি তাৰ বিষয়ে ভালদৰে জানিবলৈ এই ভিডিঅ'টো শেষলৈকে চাই থাকিবা। For more videos, please subscribe to my YouTube channel and press the bell icon. এতিয়া ছেমি কনজাৰ্ভেটিভ মডেল অফ ডিএনএ বা ডিএনএৰ অৰ্ধৰক্ষণশীল মতবাদ, এই মতবাদটো কোৱাৰ আগতে মই তোমালোকক এটা কথা ক'ব বিচাৰিছোঁ যে মই ইয়াতে যিখিনি কথা লিখিছোঁ এইখিনি তোমালোকৰ এন চি আৰ টিৰ কিতাপত যিখিনি লিখা আছিল সেইখিনি মই এজ ইট ইজ ইয়াতে উঠাই লৈছোঁ। এইখিনি কোনো ধৰণৰ নোটছ নহয়, জাষ্ট ইয়াৰ পৰা মই তোমালোকক বুজাই দিম। ইয়াৰ পিছত ছেমি কনজাৰ্ভেটিভ বা অৰ্ধৰক্ষণশীল মতবাদটো প্ৰমাণ কৰিবলৈ যি বৈজ্ঞানিকে পৰীক্ষা নিৰীক্ষা কৰিছিল তাৰ বিষয়ে আমি আলোচনা কৰিম। কিন্তু সেই বিষয়ে আলোচনা কৰাৰ আগতে ছেমি কনজাৰ্ভেটিভ মডেল বা ডিএনএৰ অৰ্ধৰক্ষণশীল মতবাদটোনো কেনেকুৱা ধৰণৰ তাৰ বিষয়ে আমি চাম। যে হোৱাইল প্ৰপ'জিং দ্য ডাবল হেলিকেল ষ্ট্ৰাকচাৰ অফ ডিএনএ, ৱাটছন এণ্ড ক্ৰিক হেজ ইমিডিয়েটলি প্ৰপ'জড এ স্কিম ফৰ ৰেপ্লিকেশ্যন অফ ডিএনএ। তোমালোকে নিশ্চয় গম পোৱা আমি অলৰেডি আলোচনা কৰিছোঁ যে ডিএনএ ডাবল হেলিকেল ষ্ট্ৰাকচাৰ বা ডি হৰ্পিল আকৃতি কোনে দিছিল, ৱাটছন এণ্ড ক্ৰিক নামৰ বৈজ্ঞানিক দুজনে দিছিল। আৰু সেই আকৃতিটো দিয়াৰ পিছত তেওঁলোকে ইমিডিয়েটলি এটা কথা, এটা স্কিম বা এটা কথা কৈছিল যে ডিএনএবিলাক কি হয়, ৰেপ্লিকেশ্যন হয়। এতিয়া ৰেপ্লিকেশ্যন মানে কি? অনুকৃত্যায়ন হয়। অনুকৃত্যায়ন মানে হৈছে এডাল ডিএনএৰ পৰা বা এটা ডিএনএৰ পৰা দুটা ডিএনএৰ সৃষ্টি হোৱা, ছেম কপি দুটা ডিএনএ সৃষ্টি হোৱা প্ৰক্ৰিয়াটোক, ডিএনএ নিজৰ কপি সৃষ্টি কৰি লোৱা প্ৰক্ৰিয়াটোক কি বুলি কোৱা হয়, ৰেপ্লিকেশ্যন বুলি কোৱা হয়। আৰু ৰেপ্লিকেশ্যন অত্যন্ত দৰকাৰী, চেলত হ'বই লাগিব, কাৰণ কিয়, চেল ডিভিজন আমাৰ হৈ থাকে, হয়নে নহয়? আমি কি হৈছিলোঁ, এটা চেলৰ পৰা আৰম্ভ কৰিছিলোঁ, হয়নে নাই? এটা আমি যেতিয়া যোজন কোষ আছিলোঁ, মা আৰু দেউতাৰ স্পাৰ্ম আৰু এগ যেতিয়া লগ লাগিছিল, তো তেতিয়া কি হৈছিল, এন আৰু এন নাম্বাৰ ক্ৰম লগ লাগি কি হৈছিল, টুৱাইচ এন হৈছিল, হয়নে নহয়? আৰু টুৱাইচ এন হোৱাৰ ফলত সেইটো কি হৈছিল, যোজন কোষ সৃষ্টি হৈছিল। আৰু সেইটো কি হৈছিল, এটা কোষ আছিল। আৰু সেই কোষটো বিভাজন হৈ বিভাজন হৈয়ে কি হৈছে, আমি আজিৰ আকৃতি লৈছোঁ। গতিকে চেলছবিলাক ডিভিজন হৈ থাকে, আৰু সেই চেল ডিভিজনৰ কাৰণে কি হ'ব লাগিব, তাতে থকা ডিএনএবিলাক ৰেপ্লিকেট হ'ব লাগিব, এটা ডিএনএৰ পৰা দুটা ডিএনএ সৃষ্টি হ'ব লাগিব, তেতিয়াহে সমান সমান চেলছত যাব পাৰিব, হয়নে নহয়? গতিকে তেওঁলোকে সেই ডিএনএ ডাবল হেলিক ষ্ট্ৰাকচাৰ দিওঁতে ৱাটছনৰ ক্ৰিকে লগে লগে এইটো কথাও কৈছিল যে ডিএনএবিলাক ৰেপ্লিকেট হয় বা অনুকৃত্যায়ন হয়। তাৰপিছত কৈছিল, ইট হেজ নট এস্কেপ্ড আৱাৰ নলেজ ডেট দ্য স্পেচিফিক পেয়াৰিং উই হেভ পষ্টুলেটেড ইমিডিয়েটলি সাজেস্ট এ পচিবল কপিং মেকানিজিম ফৰ জেনেটিক মেটেৰিয়েল, ৱাটছন এণ্ড ক্ৰিক 1953। যেতিয়া তেওঁলোকে মই যিখিনি কথা হ'লোঁ সেইখিনিয়ে এই কথাটো কৈছিল, তেতিয়া তেওঁলোকে কৈছিল যে এইটোও আমি নটিচ কৰিছোঁ যে ডিএনএবিলাক কি হয়, স্পেচিফিক পেয়াৰিঙত থাকে, হয়নে নহয়? আৰু সেই ডিএনএবিলাক কি, তেওঁলোকে কি কৈছিল যে সেই ডিএনএবিলাক কপিবিলাক, ডিএনএবিলাক কি হয়, কপি হয়, এটাৰ পৰা দুটা হয়, হয়নে নহয়? জেনেটিক মেটেৰিয়েলৰ ডিএনএবিলাক কি হয়, যিহেতু আমি গম পাওঁ জেনেটিক মেটেৰিয়েল মানে কি, ডিএনএ, হয়নে নহয়? আৰু সেই ডিএনএবিলাক কি হয়, কপি হয়, এটাৰ পৰা দুটা ডিএনএ সৃষ্টি হয়। আৰু তেওঁলোকে যেতিয়া এই ডিএনএ ডাবল হেলিকেল ষ্ট্ৰাকচাৰ দিছিল তেতিয়া তেওঁলোকে সেই কথাটো নটিচ কৰিছিল বা জনাইছিল। তাৰপিছত কি কৈছিল চোৱা, দ্য টু ষ্ট্ৰেণ্ডছ উড ছেপাৰেট এণ্ড এক্ট এজ এ টেম্পলেট ফৰ দ্য চিন্থেচিছ অফ এ অফ নিউ কমপ্লিমেণ্টাৰী ষ্ট্ৰেণ্ড। এতিয়া তোমালোকে এই কথাখিনি এতিয়ালৈকে বুজি নাপাবা যেতিয়ালৈকে তোমালোকে ডায়েগ্ৰামটো নোচোৱা। এতিয়া চোৱা যে কি কৈছে তোমাৰ, এইটো চোৱা যে দ্য টু ষ্ট্ৰেণ্ডছ উড ছেপাৰেট এণ্ড এক্ট এজ এ টেম্পলেট ফৰ দ্য চিন্থেচিছ অফ নিউ কমপ্লিমেণ্টাৰী ষ্ট্ৰেণ্ড। মানে ডিএনএৰ কি থাকে, দুডাল ষ্ট্ৰেণ্ড
থাকে হয় না নহয় এটা এটা ডিএনএ বা এডাল ডিএনএ সৃষ্টি করতে ডিএনএ কি থাকে দুডাল পলিনিউক্লিওটাইড চেইন থাকে বা দুডাল স্ট্র্যান্ড থাকে আর সেই স্ট্র্যান্ড দুডাল সেপারেট হয়ে যায় পৃথক হয়ে যায় পৃথক হয়ে সেই পৃথক স্ট্র্যান্ড দুডালে টেমপ্লেট ডিএনএ বা টেমপ্লেট হিসাবে কাম করে আর দুডাল নতুন কমপ্লিমেন্টারি স্ট্র্যান্ডর সৃষ্টি করে কেনেকে করে মই তোমালোকক দেখাইছো ডায়াগ্রামটো এটু এটা কি ডিএনএ বা এডাল এডাল ডিএনএ প্যারেন্টেল ডিএনএ মানে কি মাক দেউতাকর দেহত থকা ডিএনএ নহয় এটু ভুল নকৰিবা প্যারেন্টেল মানে হৈছে নিজৰ দেহত থকা তোমাৰ নিজৰ তুমি যদি নিজৰ ডিএনএ কথা ভাবিলা তোমাৰ নিজৰ দেহত থকা ডিএনএ বুলি ভাবি লোৱা গতিকে তোমাৰ দেহৰ এই ডিএনএ ডাল আছে এই ডিএনএ কি হ'ব যেতিয়া অনুকৃতন হ'ব বা রেপ্লিকেশন হ'ব সেপারেট হৈ যাব সেপারেট হৈ যোৱাৰ লগে লগে এইডাল কি হ'ল প্যারেন্টেল ডিএনএ হ'ল মানে এইডালৰ পৰা যিহেতু নতুন ডিএনএ দুডাল সৃষ্টি হ'ব এই ডিএনএ ডাল কি হ'ব প্যারেন্টেল ডিএনএ হ'ব সেই কাৰণে প্যারেন্টেল বুলি লিখা আছে কিন্তু প্যারেন্টেল বুলি লিখা আছে মানে এইটোৰ ক্ষেত্ৰত এইটো নহয় যে মাকৰ পৰা অহা বা দেউতাকৰ পৰা অহা এই ডিএনএ ডাল হৈছে তোমাৰ নিজৰ দেহৰ ডিএনএ গতিকে এই ডিএনএ ডাল কি হ'ব প্যারেন্টেল ডিএনএ ডাল মেল খাব সেপারেট হব সেপারেট হৈ কি হ'ব দুডাল বেলেগ ডিএনএ সৃষ্টি কৰিব এতিয়া মই যদি তোমালোকক ডায়াগ্রামটো মই পেন্সিলেদি আঁকি দেখাইছো ইয়াৰ পৰা এডাল এনেকে আহিব ইয়াৰ পৰা এডাল এনেকে আহিব ঠিক আছে অহাৰ পিছত এই দুডাল আহিল ন এতিয়া সেই মই সেইকাৰণে দিছো এই ব্লেক ব্লেকডাল এফালে ইফালে আহিছে আৰু এইফালে এডাল ব্লেক এনেকে গৈছে যোৱাৰ পিছত এই ব্লেক দুডালক কি বুলি ক'ব টেম্পলেট ষ্ট্ৰেণ্ড বুলি ক'ব মানে পেৰেণ্টছৰ পৰা বা যিডাল ডিএনএৰ পৰা এই দুডাল উৎপন্ন হ'ব সেই ডিএনএডালৰ পৰা অহা তাৰপিছত এই ডিএনএ দুডালৰ ওপৰত কি হ'ব এইডালৰ ওপৰত এডাল বেলেগ ষ্ট্ৰেণ্ড আহিব আৰু এইডালৰ ওপৰতো এডাল বেলেগ ষ্ট্ৰেণ্ড আহিব মই সেইকাৰণে তোমালোকক বুজি পোৱাৰ কাৰণে বেলেগ পেনেদি আঁকি দিছো গতিকে এই যে বেলেগ ষ্ট্ৰেণ্ড দুডাল আহিল এই এডাল বেলেগ ডিএনএ সৃষ্টি হ'ল এডাল বেলেগ ডিএনএ সৃষ্টি হ'ল হয়নে নহয় ইয়াৰে 50% কি আহিছে পেৰেণ্টেল ডালৰ আহিছে আৰু 50% নতুন আহিছে ইয়াৰেও কি হৈছে 50% পেৰেণ্টেল ডাল আহিছে আৰু 50% নতুন আহিছে আৰু নতুন যি দুডাল আহিল তাক কি বুলি কোৱা হ'ব কমপ্লিমেণ্টাৰী ষ্ট্ৰেণ্ড বুলি কোৱা হ'ব আৰু ইয়াৰ পৰা কি হ'ল এডাল ডিএনএৰ পৰা দুডাল বেলেগ ডিএনএ সৃষ্টি হ'ল আৰু এই প্ৰক্ৰিয়াটোকে কি বুলি কোৱা হয় ৰেপ্লিকেশ্যন বুলি কোৱা হয় এতিয়া ছেমি কনজাৰ্ভেটিভ বা অৰ্ধৰক্ষণশীল বুলি কিয় কোৱা হৈছে কাৰণ তোমালোকে যদি ভালকে মন দি চোৱা তেতিয়াহ'লে ইয়াৰে এডাল কি হয় এডাল ষ্ট্ৰেণ্ড হয় পেৰেণ্টেল ডিএনএ ডালৰ নিচিনা মানে মূল ডিএনএ ডালৰ নিচিনা আৰু এডাল টেম্পলেট হিচাপে এডাল ষ্ট্ৰেণ্ড টেম্পলেট চৰি কমপ্লিমেণ্টাৰী মানে পৰিপূৰক হিচাপে আহে আৰু ঠিক তেনেকে এইফালেও যদি চাওঁ তেতিয়াহ'লে ইয়াৰে এডাল ষ্ট্ৰেণ্ড বা এডাল সূত্ৰ কি হয় পেৰেণ্টেল ডিএনএ ডালৰ মানে মূল ডিএনএ ডালৰ নিচিনা আৰু এডাল সূত্ৰ কি হয় কমপ্লিমেণ্টাৰী হিচাপে আহে মানে 50% পেৰেণ্টেল ডিএনএ মানে মূল ডিএনএ ডালৰ নিচিনা সূত্ৰ 50% মানে এডাল সূত্ৰ আৰু 50% কি হয় কমপ্লিমেণ্টাৰী বা পৰিপূৰক সূত্ৰ হিচাপে আহে মানে আল্টিমেটলি আমি কি বুজিলোঁ যে ছেমি আধা পেৰেণ্টেল ডিএনএ ডালৰ নিচিনা আহে গতিকে সেইকাৰণে ছেমি কনজাৰ্ভেটিভ ডিএনএ ৰেপ্লিকেশ্যন বুলি কোৱা হয় বা ছেমি কনজাৰ্ভেটিভ মডেল অফ ডিএনএ বুলি কোৱা হয় বুজি পাইছা কথাখিনি ইয়াতে সেই কথাটোৱে কোৱা হৈছে তোমালোকে যদি চোৱা দে যে দ্য টু ষ্ট্ৰেণ্ড উড ছেপাৰেট এণ্ড এক্ট এজ এ টেম্পলেট ফৰ দ্য চিন্থেচিছ অফ নিউ কমপ্লিমেণ্টাৰী ষ্ট্ৰেণ্ড সেই কথাটোৱে কোৱা হৈছে যে ষ্ট্ৰেণ্ড দুডাল কি হৈ গ'ল ছেপাৰেট হৈ গ'ল আৰু সেই ছেপাৰেট হোৱা ষ্ট্ৰেণ্ড দুডাল কি বুলি কোৱা হয় পেৰেণ্টছ মানে যিডাল মেইন ডিএনএ আছিল পেৰেণ্টেল ডিএনএ আমি যদি কওঁ নিজৰ দেহতে থকা তো সেই মেইন ডিএনএ দুডালৰ যি ছেপাৰেট হৈ গ'ল পৃথক হৈ গ'ল সেই দুডালক কি বুলি ক'ব টেম্পলেট ডিএনএ বুলি ক'ব আৰু সেই দুডালৰ ওপৰত যি নতুন কমপ্লিমেণ্টাৰী ষ্ট্ৰেণ্ড বা নতুন ডিএনএ ডিএনএৰ এডাল ষ্ট্ৰেণ্ড আহি লগ লাগিব তাক কি বুলি কওঁ কমপ্লিমেণ্টাৰী ষ্ট্ৰেণ্ড বুলি কোৱা হ'ব গতিকে কেনেদৰে আহি লগ লাগে তাৰ বিষয়ে আমি আলোচনা কৰিম ডিএনএ যে অনুকৃতায়ন বা ৰেপ্লিকেশ্যন পদ্ধতিটো যে ছেমি কনজাৰ্ভেটিভ কিয় ছেমি কনজাৰ্ভেটিভ হ'ল বা কেনেকৈ প্ৰমাণ কৰিছিল যে ছেমি কনজাৰ্ভেটিভ তাৰ বিষয়ে আমি নেক্সট ভিডিঅ'বিলাকত আলোচনা কৰিম তোমালোকে জাষ্ট এইখিনি কথা জানি থোৱা তাৰপিছত চোৱা কি লিখা আছে আফটাৰ দ্য কমপ্লিশ্যন অফ ৰেপ্লিকেশ্যন আৰু যেতিয়া অনুকৃতায়ন পূৰ্ণ হয় সম্পূৰ্ণ হয় ইচ ডি এন এ মলিকুল উড হেভ ওৱান পেৰেণ্টেল এণ্ড ওৱান নিউলি চিন্থেচাইজ ষ্ট্ৰেণ্ড মানে ইয়াতে কি কৈছে যেতিয়া ডি এন এ ৰেপ্লিকেশ্যন বা অনুকৃতায়ন সম্পূৰ্ণ হয় যি দুটা ডি এন এ সৃষ্টি হ'ব এটাৰ পৰা প্ৰত্যেক ডি এন এ মলিকুলৰ এডাল কি থাকিব পেৰেণ্টেল ষ্ট্ৰেণ্ড থাকিব মানে পিতৃ মাতৃৰ পৰা চৰি পেৰেণ্টেল মানে যিডাল মেইন ডি এন এৰ পৰা আহিছিল সেই এডাল পেৰেণ্টেল থাকিব আৰু এডাল নিউলি চিন্থেচাইজ মানে নতুনকৈ চিন্থেচাইজ হোৱা ষ্ট্ৰেণ্ড থাকিব পেৰেণ্টেল ষ্ট্ৰেণ্ডডালক কি বুলি
বুলি টেমপ্লেট ডিএনএ বুলি কোৱা হয় আৰু নিউলি সিনথেসাইজ ষ্ট্ৰেণ্ডক কি বুলি কোৱা কমপ্লিমেণ্টৰী ডিএনএ ষ্ট্ৰেণ্ড বুলি কোৱা হয় বুজি পাইছানে আৰু ইয়াকে কি কোৱা হয় ডি স্কিম ওয়াজ টার্ম এজ সেমি কনজারভেটিভ ডিএনএ রেপ্লিকেশন আৰু এই প্ৰক্ৰিয়াটোকে কি বুলি কোৱা হয় ডিএনএৰ অর্ধ ৰক্ষণশীল পদ্ধতি বা মতবাদ বুলি কিয় কোৱা হয় কাৰণ তোমালোকে গম পালে যে যিডাল মেইন ডিএনএ থাকে তোমাৰ দেহত বা যি আমি কি কৈছো এডাল ডিএনএ ধৰি লৈছো তো দেহত থকা মেইন ডিএনএ ডাল কি হ'ব প্ৰথমতে ছেপাৰেট হ'ব পৃথক হ'ব পৃথক হৈ কি হ'ব এডাল এফালে আহি যাব এডাল এইফালে আহি যাব তাৰে এডাল সূত্ৰ এডাল ষ্ট্ৰেণ্ড ষ্ট্ৰেণ্ড মানে হৈছে সূত্ৰ এডাল সূত্ৰ এফালে আহি যাব পৃথক হোৱাৰ ফলত আনডাল সূত্ৰ এফালে আহি যাব আৰু সেই সূত্ৰ দুডালৰ ওপৰত নতুনকৈ কি হ'ব এডাল এডাল এইডালৰ ওপৰতো এডাল নতুনকৈ সূত্ৰ আহি লগ লাগিব আৰু এইডালৰ ওপৰতো এডাল নতুনকৈ সূত্ৰ আহি লগ লাগিব গতিকে কি হ'ল 50% পেৰেণ্টেল মানে যিডালৰ পৰা উৎপন্ন হৈছে এই ডি এন এ দুডাল এইডালত কি থাকিব 50% সেই পেৰেণ্টেল মানে এইডালৰ আধা 50% থাকিব আৰু 50% নতুনকৈ সৃষ্টি হ'ব আৰু ঠিক তেনেকৈ এইডালতো একে হ'ব 50% এইডালৰ পৰা থাকিব আৰু 50% নতুনকৈ সৃষ্টি হ'ব আৰু এই প্ৰক্ৰিয়াটোকে ডি এন এ ছেমি কনজাৰ্ভেটিভ বা অৰ্ধ ৰক্ষণশীল মডেল বা আৰ্হি বুলি কোৱা হয় গতিকে ইয়াতে মই অসমীয়াখিনিও লিখি দিছোঁ তোমালোকে চোৱা এইখিনি কিন্তু মই আগতেও কৈছোঁ নোটছ নহয় জাষ্ট তোমালোকক বুজি পোৱাৰ কাৰণে লিখি দিছোঁ যে ডি এন এৰ প্ৰত্যেকটো অণুৱে তাৰ ঠিক অনুৰূপ দুটা ডি এন এ অণুৰ সৃষ্টি কৰিব পাৰে যেনেকৈ কৰিলে হয়নে নহয় ইয়াক ডি এন এ অনুকৃত্যায়ন বোলে বা ৰেপ্লিকেশ্যন অফ ডি এন এ বোলে বিভাজনক্ষম সকলো কোষতে ডি এন এ অণুবোৰ একোটা বিশেষ সময়ত অনুকৃত্যায়নৰ দ্বাৰা সম্পূৰ্ণ দুগুণ হৈ পৰে দুগুণ হৈ ডাবল হৈ গ'ল হয়নে নহয় এই মতবাদক অৰ্ধৰক্ষণশীল মতবাদ বোলে ইয়াৰ মতে ডি এন এ সূত্ৰ দুটাৰ পাক মেল খায় আৰু দুটা পৃথক দুটা সূত্ৰৰ দুটা পৃথক পৰিপূৰক সূত্ৰ গঠিত হয় যেনেকৈ মই কৈছিলোঁ সূত্ৰ দুটাৰ পাক মেল খায় আৰু সেই সূত্ৰ দুটাৰ দুডাল পৰিপূৰক পৰিপূৰক মানে কমপ্লিমেণ্টৰী হয়নে নহয় কমপ্লিমেণ্টৰী ষ্ট্ৰেণ্ড দুডাল আহি লগ লাগে আৰু এই প্ৰক্ৰিয়াটোকে ডি এন এৰ ছেমি কনজাৰ্ভেটিভ মডেল বুলি কোৱা হয় এতিয়া ডি এন এৰ মডেলৰ আমি পিছত আলোচনা কৰিম নেক্সট ভিডিঅ'ত যে ডি এন এৰ মডেলৰ বিষয়ে ক'ব গ'লে ডি এন এৰ বেলেগ বেলেগ মডেল দিছিল যে কিছুমানে কৈছিল ডি এন এৰ যে ৰেপ্লিকেশ্যন বা অনুকৃত্যায়ন হয় সেইবিলাক কনজাৰ্ভেটিভ মডেলত হয় কিছুমানে কৈছিল বেলেগ মডেলত হয় কিছুমানে কৈছিল ছেমি কনজাৰ্ভেটিভ মডেলত হয় কিন্তু ডি এন এ যি ৰেপ্লিকেশ্যন বা অনুকৃত্যায়ন হয় আমি গম পালোঁ যে ছেমি কনজাৰ্ভেটিভ মডেলত হয় গতিকে প্ৰথমতে যেতিয়া এই আলোচনা বিলোচনা হৈ আছিল প্ৰথমতে যেতিয়া বৈজ্ঞানিকবিলাকে পৰীক্ষা নিৰীক্ষা কৰিছিল তেতিয়া বিভিন্ন ধৰণৰ পৰীক্ষা নিৰীক্ষা কৰিছিল আৰু লাষ্টত পৰীক্ষা নিৰীক্ষাৰ ফলত প্ৰমাণ হ'ল যে ডি এন এৰ অনুকৃত্যায়ন বা ৰেপ্লিকেশ্যনটো ছেমি কনজাৰ্ভেটিভ বা অৰ্ধৰক্ষণশীল মতবাদ বা অৰ্ধৰক্ষণশীল প্ৰকৃতিৰে হয় গতিকে কোনে পৰীক্ষা কৰিছিল মেছেলছন আৰু ষ্টাল নামৰ বৈজ্ঞানিক দুজনে পৰীক্ষা নিৰীক্ষা কৰিছিল আমি সেই পৰীক্ষাটো ইয়াতে আলোচনা কৰিম ইম্পৰ্টেণ্ট পৰীক্ষা হয় গতিকে তোমালোকে আজি এইটো বুজি থোৱা নেক্সট ভিডিঅ'ত আমি আলোচনা কৰিম ডি এন এৰ যি ৰেপ্লিকেশ্যন মডেল সেই ৰেপ্লিকেশ্যন মডেল কেনেকুৱা ধৰণৰ আছিল বা মানুহে চাইছিল প্ৰথমতে তাৰ বিষয়ে আমি জনাম মই জনাম তোমালোকক গতিকে আজিৰ ভিডিঅ'টোত এইখিনিয়ে কথা আশা কৰিছোঁ তোমালোকে বুজি পাইছানে নাই তোমালোকে মোক কমেণ্টত জনাবা যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিবা আৰু আগলৈও মোৰ এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবৰ কাৰণে যদি এতিয়ালৈকে মোৰ চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিবা আৰু ভিডিঅ'বিলাক তোমালোকৰ ফ্ৰেণ্ডৰ মাজত বা ছিনিয়ৰ জুনিয়ৰ্ছৰ মাজত শ্বেয়াৰ কৰিবা থেংক ইউ